হিমন্ত বিশ্ব শৰ্মা এসময়ত মোৰ বৰ পুত্ৰ আছিল, কিন্তু এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বৰ পুত্ৰ। বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থী আব্দুল খালেকৰ হৈ প্ৰচাৰ চলাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক টাৰ্গেট কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। এসময়তো মোৰো আছিলে দেখোন বৰপুত্ৰ, হে এসময়ত মোৰ বৰপুত্ৰ নহয় জানো, এতিয়াতো মোদীৰ বৰপুত্ৰ হৈ যোৱা নাই জানো। আৰু তৰুণ গগৈৰ এই মন্তব্যৰ প্ৰত্যুত্তৰ দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। খুব ভাল কথা, কিন্তু তৰুণ গগৈ ডাঙৰীয়া আৰু বহুত বেছিদিন প্ৰেছ কনফাৰেন্স কৰিব নোৱাৰিব, এবাৰ অসমত কংগ্ৰেছৰ চুপ্ৰা চাব হ'ব গৈ আছে। প্ৰসংগ কংগ্ৰেছৰ ধুতি লুঙিৰ ৰাজনীতি, লুঙি ধুতি সূতাৰ কাৰণে কংগ্ৰেছৰ নেতা পালি নেতাৰ ওচৰত লাইনত থিয় হ'ব নালাগে। নিৰ্বাচনী প্ৰচাৰ সভাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দৰিদ্ৰক লৈ কংগ্ৰেছে কৰি অহা ধুতি লুঙিৰ ৰাজনীতিক সমালোচনা কৰি আহিছে, আৰু এই বিষয়টোৰ প্ৰতিক্ৰিয়া দি তৰুণ গগৈয়ে স্বীকাৰ কৰিলে কংগ্ৰেছে ধুতি লুঙিৰ ৰাজনীতি কৰি অহা বিষয়টো। প্ৰাক্তন মুখ্যমন্ত্ৰীজনে ক'লে, দৰিদ্ৰই ধুতিও পিন্ধে লুঙিও পিন্ধে, আৰু সেয়ে কংগ্ৰেছে এই ৰাজনীতি কৰি আহিছে। ধুতি লুঙি পিন্ধা তৰুণ গগৈয়ে ৰাজনীতি কৰে, হয় মই ধুতি পিন্ধাৰো কৰোঁ লুঙি পিন্ধাৰো কৰোঁ, ধুতি মানুহ নালাগে নেকি, লুঙি নালাগে নেকি, ধুতি লুঙি কোনে পোনে, দুখীয়া মানুহে পোনে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৰুণ গগৈৰ এই স্বীকাৰোক্তিৰ প্ৰত্যুত্তৰ দি ক'লে, দৰিদ্ৰ মানুহক ধুতি লুঙি নালাগে, দুখীয়া মানুহক লাগে চাউল চেনি কেৰাচিন অথবা চাকৰিহে। দুখীয়া মানুহক ধুতি লুঙি নালাগে নহয়, দুখীয়া মানুহক চাউল লাগে, কেৰাচিন তেল লাগে, চেনি লাগে, চাকৰি লাগে, কৰ্মসংস্থাপন লাগে। তৰুণ গগৈ ল'ৰা এম পি হ'ব আৰু ধুতীয়া দুখীয়া মানুহে অকল ধুতি লুঙি পাব, এইটো কেনেকুৱা জাষ্টিছ হ'ল? গতিকে তৰুণ গগৈ ডাঙৰীয়াই কওক যে দুখীয়া মানুহক আমি কি কি দিম, তেওঁ ল'ৰা ইমান ওপৰত যাব, বোৱাৰী ফৰেইনৰ পৰা আহিব আৰু আমাৰ দুখীয়া মানুহে অকল ধুতি লুঙি পাব, এইটো কেনেকুৱা ন্যায় হ'ল? মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক টাৰ্গেট তৰুণ গগৈৰ। মুখ্যমন্ত্ৰী সোণোৱালৰ কামিহাৰ নাই বুলি ক'লে তৰুণ গগৈয়ে। মুখ্যমন্ত্ৰীও আজি অসমত এনেকুৱা দুৰ্বল কামিহাৰ নাই বুলি মই যিটো কৈছোঁ, হে যিজনৰ গাত মই আগতেও কৈছিলোঁ এই কি কয় ধৰা সাপৰ তেজ আছে, হে কথা বেছি কয়, তেজ একো নাই, তো সেইজনৰ পৰা আমি কি আশা কৰোঁ? প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ এনে কটু মন্তব্যৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে, কংগ্ৰেছ ধৰাশায়ী হৈছে বাবেই তৰুণ গগৈয়ে এনে মন্তব্য কৰিবলৈ আৰম্ভ কৰিছে। প্ৰকৃততে তৰুণ গগৈৰহে কামিহাৰ পূৰ্ণ হৈ থকা নাই, নহ'লেনো আজমলৰ ওচৰত কিয় শৰণ নাপন্ন হয় তৰুণ গগৈ অথবা কংগ্ৰেছ? কংগ্ৰেছ ইতিমধ্যে ধাৰাশায়ী হৈছে, নহ'লেনো বদৰুদ্দিনৰ ওচৰত শৰণাপন্ন হয়নে? গগৈ ডাঙৰীয়া আপোনালোকে সেইটোৱে সুধক, হু ইজ বদৰুদ্দিন বুলি কৈছিলে নাই, ক'ত গ'ল তেখেতৰ সেই উক্তি? হা কামিহাৰ যেনে পোন থকা হ'লে শৰণাপন্ন নহয়নে? বিদেশী অবৈধ বিদেশী সুৰক্ষাৰ স্বাৰ্থত জন্ম লাভ কৰা দলৰ ওচৰত যেতিয়া শৰণাপন্ন হয় ই কি সূচায়, সেই কথাটো অসমৰ সজাগ সচেতন নাগৰিকে ভালদৰে অনুমান কৰিব পাৰে। তেখেতসকলৰ ভিত্তি সম্পূৰ্ণলৈকে নাইকিয়া হৈ গ'ল, অসমৰ ৰাইজে তেখেতসকলক সম্পূৰ্ণৰূপে প্ৰত্যাখ্যান কৰিছে, এতিয়া আৰু কংগ্ৰেছ আৰু অসমৰ ৰাইজৰ মনত থাকিব নোৱাৰে, কোনোদিনেই তেখেতসকলে স্থান নাপায়। বৰপেটাত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ এইদৰে তৰুণ গগৈয়ে টাৰ্গেট কৰি ল'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।